দেউতা, তোমাৰ সমান নাই কোনো আন। তুমি আমাৰ আদৰ্শ। আমি তোমাক লৈ আগুৱাই যাব বিচাৰোঁ। কাৰণ তুমি হেঁচা দুখ কষ্ট নেওচিও নিজৰ কৰ্মস্থলীলৈ গৈছিলা, নিজৰ কাম নিষ্ঠাৰে পালন কৰিছিলা। তুমি শৈশৱৰ আমাৰ ধেমালিবোৰত হাঁহিছিলা। বহল বিশাল আকাশৰ তলত বহল চোতালত বহুৱাই লৈ তুমি আমাক সাধু শুনাইছিলা। হেজাৰ দুখ কষ্ট কৰি তুমি ঘৰলৈ আহিছিলা। তথাপিতো তুমি ভাগৰি নপৰিছিলা। আমাক তুমি জ্ঞান দিছিলা তোমাৰ জ্ঞানেৰে। আমাক তুমি শিকাইছিলা যে বেয়াটো বেয়াই, ভালটো ভাল, বেয়াক কেতিয়াও আঁকোৱালি নল'বা। আমিও তোমাৰ পথকে অৱলম্বন কৰিছিলোঁ। হয়, অলপ বিচলিত হৈছিলোঁ। আমাৰ মস্তিষ্কবোৰ যে তোমাৰ নিচিনা নহয়। যিখিনি তুমি ভাবিব পাৰা সেইখিনি আমি ভাবিব নোৱাৰোঁ। দেউতা, তথাপিতো আমি তোমাৰ আৰ্হিত লৈ যাব বিচাৰোঁ। তোমাৰ আৰ্হিৰে আমি চলিব বিচাৰোঁ। দেউতা, জানো মই যে মই তোমাৰ বৃদ্ধ লাখুটি হ'ব নোৱাৰোঁ। কিন্তু দেউতা, তোমাৰ ভৰিৰ তলুৱাৰ চেণ্ডেলজুলি মই হ'ব বিচাৰোঁ। কাৰণ তুমি বিপদ হাজাৰ নেওচিও খোজকাঢ়ি যোৱা পথটোত থকা কাঁইটবোৰে যেন তোমাৰ ভৰিত আঘাত কৰিব নোৱাৰে। তাৰ বাবে দেউতা, এয়াই মোৰ তোমালৈ উপহাৰ।